আহিল বাৰিষা কাটক পাত ৰৈ যাবি অনি খাই যাওঁ ভাত মানে পুৰা তো মহাৰাজে বৰষুণ এজাক নহা কাৰণেই বহুতে কয় বোলে ৰ'দ দে দি থাকিব আৰু বা খেতি নহ'ব কাৰণ এতিয়া চাওক সবফালে চাৰিওফালে পৰা বৰষুণ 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 আৰু এতিয়া লাগি যাওক খেতিত ধুমাধুম বন্ধুসকল আপোনালোকৰ সেই চাইডে কেনেকুৱা হৈছে নাজানো কিন্তু আমাৰ এফালে ধামাকা ৰুইছে পুৰা ৰুইছে ধান কাৰণ এতিয়া বৰষুণ আহি আছে যিহেতু পুৰা ট্ৰেক্টৰ লগাই হাল লগাই গৰুৱে হাল বাই পুৰা ঘপা ঘপ পথাৰত ৰোৱনি হৈ গৈছে কিন্তু আমাৰ ইয়াত মানে কথা হ'ল কি আমাৰ এই ওচৰত মানে আমাৰ ঘৰৰ ওচৰত এনেকুৱা খেতি পথাৰ নাই বা দেখি পাবলৈ অকণমান অসুবিধা হয় কাৰণ অকণমান ভিতৰলৈ যাব লাগে পথাৰ চাওঁ বুলি ক'বলৈ বা ধান চান কিবাকিবি চাওঁ বুলি ক'বলৈ কিন্তু আমাৰ ওচৰতে নাই গতিকেলৈ আমি ইমান গমো নাপাওঁ কাৰণ কমেণ্ট কৰি জনাবচোন বন্ধুসকল আপোনালোকৰ ফালে কেনেকুৱাকৈ ৰুইছে বা ৰুইছে নে নাই ৰোৱা কমেণ্ট এটা কৰিব আৰু বৰষুণৰ বতৰ বৰষুণ পাইছে নাই পোৱা তাকো আপোনালোকে কমেণ্ট কৰি জনাব আৰু এনেহেন বতৰটো যি মজা বৰষুণ হৈছে নহয় কিন্তু খেতিৰ কাৰণে বেষ্ট ৰাইজে খেতি কৰক চাউলৰ কমচে কম ৰেটটো অলপমান হ'লেও কমিব সেয়াই যাতে খেতিটো পুৰা সৰহকৈ কৰক যিমান পাৰে পটাপট কৰক ৰখি নাথাকিব বন্ধুসকল বন্ধুসকল বৰষুণৰ বতৰ পাই আমাৰো ইয়াত চিমেণ্ট নদীখন লাহেকৈ সুন্দৰকৈ অকণমান ডাঙৰ হৈ আহিছে চবখন কি মজাকৈ আহে ফালৰ পৰা পুৰা বৰষুণেই বৰষুণ চবখন নদীখন বাৰু কিমান সুন্দৰভাৱে পানীখিনি আগবাঢ়িছে মানে হে দোস্তো আৰু টাইম হৈ গ'ল যিহেতু স্কুলত লগাকেইটামান থৈ আহিলোঁ আৰু আহি গ'লোঁ একদম ভাত পুৰা একদম মাৰি লওঁ এৰুৱা মিছা মাছ জলকীয়া তিতা কেওলা দালি আৰু লগত আছে নেমু বন্ধুসকল মানে একদম বৰষুণটো এনেকুৱা দিছে আৰু খেতিৰ কাৰণে বহুত কিন্তু সুবিধা হৈছে আৰু সেইখিনিতে এটা কথা ক'ম মানুহবিলাকে কি পায় নাজানো দেই কিছুমান মানুহ এনেকুৱা ধৰণৰ মানুহ আছে যে লোকৰ অকল কথাবিলাককে খুচৰি মুচৰি লুটিয়াই বগুৱাই একদম মানে কি কি যে কৰি নাথাকে নহয় আৰু কোনোবাই কাৰোবাৰ নিয়ম পালিছে কাৰোবাৰ কোনোবাই কিবা কৰিছে কোনোবাই ধৰি লওক নিজৰ ঘৰৰ বা মোৰ এতিয়া যিখিনি মোক নিজৰ ঘৰৰ যিখিনি মোৰ ব্যক্তিগত যিখিনি কাম আছে বা ধৰি লওক মোৰ যিখিনি নিয়ম আছে ঘৰৰ নিয়ম সেইবিলাক যদি মই নকৰোঁ বা বেলেগ এজনৰ বা বেলেগ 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 কথাবিলাকৰ পৰা আনি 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 ধৰ্ম কিবা কিবি আজি কোনোবাই মুছলিমে বোলে ন্যায় এনেকৈ কৈছে কোনোবাই হিন্দুৱে বোলে এনেকুৱা কৈছে এইবিলাক মানে বস্তু হিন্দু মুছলিম কৰি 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 মানে এটা বহুত হেৰি এটা সৃষ্টি হৈ গৈছে কাৰণ এইবিলাক মানে কৰিবই নালাগে বুলি ভাবোঁ মই কাৰণ যাক যেনেকৈ দিছে তেনেকৈ কৰি থাকিব লাগে আৰু যদি কিছুমানৰ এটা কোৱা শুনিছোঁ বোলে এনেকুৱা পালন নাই তেনেকুৱা মুছলিমত কোনো গৰু খাব নোৱাৰে কোনো কিবা হেৰি নাই ধৰ্ম নাই এইটো মানে তেওঁলোকে নিজে কৰি লোৱা হয় এইটো কিবা কিবি অগম বগম মানে বহুত কথা আহি থাকে এইবিলাক বিতৰ্ক মানে আনি থাকিবলৈ মানে আচলতে বেয়া লাগে মানে এনেকুৱাবিলাক অসমৰ ভিতৰত মানে এনেকুৱাবিলাক কাম কৰি থাকিব নালাগে বুলি ভাবোঁ যিহেতু অসমত অসমীয়া অসমীয়া হিচাপে কাম কৰিব লাগে এইবিলাক মিয়া কোনোবাই মুছলিম কিবা হিন্দু এইবিলাক কথা বেছিকৈ চলাই থাকিবলৈ বেয়া তাৰমানে এইবিলাক দেখিবলৈ বেয়া লাগে শুনিবলৈও বেয়া লাগে আৰু যি কি হওক নহওক বাৰু বন্ধু যি কয় কৈ থাকক তথাপিতো আৰু মোৰ মন্তব্য মোৰ নিজৰ কথাটো লৈ পেলাই মই কৈছোঁ আৰু আমাৰ ঘৰত মধুস্মিতা মামা খাই আছে তাই একো নাখায় অকল দালিয়ে খাব বোলে আৰু তাৰ গগনা এটা আছে গগনাটো বজাব অকণমান লাহেকৈ এতিয়া ভাতটা খাই লওক আৰু ময়ো বন্ধুসকল ভাতটো খাই লওঁ বৰষুণ পূৰা গেৰ গেৰকৈ দি আছে চাওক দৰ্জাখনো অকণমান সৰু যে আচলতে ধৰিবই নোৱাৰি কিন্তু কৰিম আৰু বন্ধুসকল আমাৰ অকাত চকাত নাই খুন্দা ভাত আৰু কেওলা তিতা কেওলা তিতা কলা খাইতো ভাল লাগে বাৰু যি হওক নহওক আৰু লগত নেমুও লৈ লৈছোঁ তিতাৰ লগত বোলে টেঙা নাখায় বুলি কয় নাজানো বাৰু হ'লেও খাই দিছোঁ আৰু লগত দালি আৰুনো কি খাম আৰু অকাত বোলা বস্তুবিলাক নাই যে সেইটো কাৰণে একো নাই পইচা পালে অকণমান দানা খাওঁ 20 টকামান যদি কোৱাত পাওঁ 100-150 তেতিয়া 20-30 টকামান খাম আৰু
আৰু গটে কল খাই আছো এটা হোৱা নাই বহুতে দেখা থাকে মাছ মাংস খাই খাই এয়া মোৰ অকাত এয়া মোৰ অকাত বুলি কৈ কৈ আচলতে আমাৰবিলাক অকাত চকাত নাই কি কৰিম আৰু শুন্দা শুন্দা খাই খাই দেখুৱাই থ'ব লাগিব নে কি কৰা আছে এতিয়া কুকুৰা এটা হাঁহ এটা কিনি খাবলৈ যিহেতু পইচা পাতি কমজোৰি হৈ আছে নাই পইচা পাতি সেইকেইজনৰ লগতে কেতিয়াবা বহি মেলি খাবগৈ লাগিব অকাতটো তেওঁলোকৰ লগতে দেখুৱাব লাগিব আৰু যোনে খাই খাই দেখুৱাই থাকে এয়া মোৰ অকাত বুলি নাই নাই নামটো কয় আৰু এয়া মোৰ অকাত চক বুলি যোনসকলে কয় তেওঁলোককহে কৈছোঁ তেওঁলোকৰ লগতে কোনোবাদিনা বহি ময়ো যাতে সহযোগ কৰিব পাৰিম এয়া মোৰ অকাত বুলি এতিয়াতো উপায় নাই শুনা শুনা খাই আছোঁ ভাবিছে চাকে এনেই কৈ আছোঁ নেকি চক শুনা শুনা মাৰি আছোঁ একোডাল না হয় নাই এজনী শুনা শুনা খাই আছোঁ ন তোমাৰ নামটো কৈ দিয়া তোমাৰ পৰীক্ষা এটা হ'ল না পৰীক্ষা এটা হ'ল হে অঁ যিসকল বন্ধুৱে পোনপ্ৰথমেই মোৰ পেজটো মানে ভিডিঅ' পায় বা পেজটো পায় তেওঁলোকে যাতে ফ'ল' কৰি ৰাখে মোৰ পিছৰ ভিডিঅ'বিলাক পাই থাকিবলৈ আৰু বন্ধুসকল ইউটিউবতো মই ইউটিউব এটা চেনেল আছে চেনেলটো মই লিংকটো দি থৈছোঁ ফেচবুকতে আপোনালোকে তাতো গৈ পেলাই মোৰ ভিডিঅ' পাব ইউটিউবতো সেয়াতো চাব পাৰিব আৰুনো কি ক'ম ভাতটো খাই আছোঁ এটা হোৱা নাই গতিকে লৈ আজিলৈ এই ভিডিঅ'টো ইমানেই আছিল বাই বাই বন্ধুসকল